Hello guys, good morning and welcome back to my YouTube channel. So this is the episode of the episode. So this is the episode of the episode. So my god, what is the episode? I'm going to go to the hotel and see the episode. So how do you feel? Haru, here is the tent. This is the tent. So our Jatra Kaila is the last video. তেতিয়া মই কৈছিল যে যাত্ৰা পিছ দিনা আছে মানে এটো ব্লগ হ'ব কিন্তু যাত্ৰাটো আসলেতে অহা কাইলৈহে আছে সো আমি আজি এটা মানে প্ল্যান কৰিছো যে উছৰ পাজৰ জুনখিনি মানে সাইট সিন আছে সাইট তো গাইজ একদম এনেকুৱা জেগা এনেকুৱা একদম চা খোৱা আৰু কি মজা আৰু I was like, Guys, আপোনাক সিনেমেটিক এটা ধুনিয়াকে দিছিলো এমাত্র সিনেমেটিক টু সাই কেনে কপালে আর তার মিউজিক টু কেনে কপালে কব এটা বর্তমান আহিছো ইয়া দরগাহ শরীফ যতো বজরঙ্গী ভাইজান ভাইজানত ইয়াত দেখাইছিলে এটা ধুনিয়া গান এটা আছিল বজরঙ্গী ভাইজানে যেটা মুন্নিক লৈ আহিছিলে তেতিয়া ধুনিয়া কথা ইয়াতে সং হৈছিলে তো ইয়াতে সলমান খান আহিছিলে আর ইয়াত শুটিং হৈছিলে গাইস ইয়া হৈছে দরগাহ শরীফ এফালে দেখিছে মই যদি বাইজাঙ্গী ভাইজানৰ সেই ফটোটো পাও ডাউনলোড কৰি আপোনাক দিবলৈ চেষ্টা কৰিম চাব পাৰিব তে আমি গৈ আছো পুৰা দরগাহ শরীফৰ ভিতৰত বলক একদম ধুনিয়াকে আমি দৰ্শন কৰিলো এখিনতে হৈছিল সেই কাৱালিটো ধুনিয়াকে তো গাইজ আমি এতে যাবলৈ লৈছো ভিতৰ ধুনিয়াকে দৰ্শন কৰিলো ভিতৰ কেমেৰা নিবলৈ নিদিয়ে তো এতিয়া আমি মানে ভিতৰ ধুনিয়াকে চালো সেই দৰ্শন কৰিলো ভাল লাগিলে মনটো গুহা ভিতৰত আছে গুহাৰ ভিতৰত মানে তেখেত আছে আজি মসজিদত জি থাকে ধুনীয়া মসজিদ হয় আমি ধুনীয়াকৈ দৰ্শন কৰিলো আমি সকলো ধৰ্ম মানুহ সকলো ধৰ্ম মানাৰ কাৰণে আমি গৈছো তো বলক গাইজ এয়া সব খা এইটো আখৰোটৰ গছ হয় আখৰোট লাগি আছে দেখাব চেষ্টা কৰিছো মই এইটো হৈছে আখৰোট এইটো পকিলে আখৰোট হৈ যাব ইয়াতে পুৰা জাম লাগি আছে অলপ মই ৰখি দিছো গাইজ আমাৰ গাড়ী এই থৈ কৈছে আমি দৌৰি আহি আছো এইটো মোৰ না পাই গ'লো পাই গ'লো গাইজ আজি সব প্লেন কেনচেল হ'ল কাৰণ এয়া চাওক বহুত ভিৰ আপোনালোকক দেখাইছো বহুত ভিৰ এতিয়া 5টা বাজিলে আবেলি ৰাতিপুৱাই পঠা খোৱা একো খোৱা নাই সেইটো কাৰণে আমি গাড়ী পৰা নামি দিলোঁ আমি দি এতিয়া তাতে আমি এতিয়া মানে কিবা এটা ভাত চাত খাই ল'ম আৰু বহুত ভোক লাগিছে ফুফাই আছোঁ ইগনোৰ কৰিব বলক গাইজ ধুনীয়াকৈ খানা আহি গৈছে জইন থালি অৰ্ডাৰ দিছোঁ এয়া ভাত দালি এইফালে পনীৰ আলু ভাজি দৈ আৰু এইফালে ধুনীয়াকৈ ৰুটি আহিছে প্ৰথম খাই লওঁ ধুনীয়াকৈ তাৰপিছত লগ পাই আছোঁ গাইজ এতিয়া আহি গ'লোঁ হোটেল ৰুমত কাৰণ আজি বহুত ভিৰ আছিলে অমৰনাথ যাত্ৰাৰ কাৰণে বহুত ভিৰ আছিল কাৰণে আমাৰ গোটেইকেইটা যি আৰু ভেলি আছিল আৰু ভেলি কেনচেল হৈ গ'ল তো সেইটো কাৰণে ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল ট্ৰেভেল এণ্ড ফুড টিভ ইণ্ডিয়া তো বাই বাই